1,00,000 চৰকাৰী চাকৰি দিম, তেতিয়া বহুত কম মানুহে মোক বিশ্বাস কৰিছিল। কিন্তু আজি আমি অত্যন্ত সফলতাৰে সৈতে 40,000 চাকৰি আমি দিব পাৰিলোঁ, 30,000 চাকৰি নিযুক্তি অহা 60 দিনৰ ভিতৰত আমি সমাপ্ত কৰিম, আৰু নতুনকৈ 30,000 চাকৰিৰ বিজ্ঞাপন আমি মাৰ্চ মাহৰ আগতে আমি মুকলি কৰি দিম। অৰ্থাৎ 1,00,000 চাকৰি যি প্ৰতিশ্ৰুতি আছিল, সেই সম্পূৰ্ণ প্ৰতিশ্ৰুতি আজি আমি পালন কৰিবলৈ সক্ষম হৈছোঁ বা পালন কৰাৰ পথত আজি আমি আগবাঢ়ি গৈছোঁ। মই যেতিয়া নিৰ্বাচনৰ সময়ত কৈছিলোঁ যে আমি ৰাইজক, অসমৰ যুৱক যুৱতীসকলক 1,00,000 চৰকাৰী চাকৰি দিম, তেতিয়া বহুত কম মানুহে মোক বিশ্বাস কৰিছিল। কিন্তু আজি আমি অত্যন্ত সফলতাৰে সৈতে 40,000 চাকৰি আমি দিব পাৰিলোঁ, 30,000 চাকৰি নিযুক্তি অহা 60 দিনৰ ভিতৰত আমি সমাপ্ত কৰিম, আৰু নতুনকৈ 30,000 চাকৰিৰ বিজ্ঞাপন আমি মাৰ্চ মাহৰ আগতে আমি মুকলি কৰি দিম। অৰ্থাৎ 1,00,000 চাকৰি যি প্ৰতিশ্ৰুতি আছিল, সেই সম্পূৰ্ণ প্ৰতিশ্ৰুতি আজি আমি পালন কৰিবলৈ সক্ষম হৈছোঁ বা পালন কৰাৰ পথত আজি আমি আগবাঢ়ি গৈছোঁ। মই যেতিয়া নিৰ্বাচনৰ সময়